20 বছৰ কাৰাবাস আৰু এতিয়া কি কৰি আছে তেওঁ? জেলৰ ভিতৰত কয়দিয়ে কেনেদৰে অতিবাহিত কৰে জীৱন? কি পালে, কি হেৰুৱালে জেলত থকা সময়ছোৱাত? জেলৰ ভিতৰত থকা কয়দীসকলৰ সন্দৰ্ভত আগবঢ়োৱা মিছন কয়দীৰ আজিৰ এই বিশেষ প্ৰতিবেদন চাওক আছাম ফ্লাছ ডিস্কভাৰী বাইনত। বিশ বছৰ কাৰাৰুদ্ধ, এতিয়া এটা নতুন জীৱনেৰে তেওঁ মুকলি আকাশৰ তলত। কি পালে, কি হেৰুৱালে তেওঁ অনুতপ্ত, কিন্তু এতিয়া তেওঁৰ এটি সুন্দৰ জীৱন। পত্নীৰ সংগ্ৰাম, স্বামীৰ অবিহনে সন্তান কেইটিৰ দায়িত্বৰ বাবে আনৰ পথাৰত ৰুই তুলি পেট পৰ্বতাই। হয়, এয়া এক কাহিনী কয়দী বুপচন্ত বৰাৰ। কালৰ গৰাত তেওঁ 20 বছৰৰ আগতে এই কাৰাগাৰলৈ আহিছিল অপৰাধীৰূপে, কিন্তু কাৰাগাৰে শিক্ষা দিলে, ভুল বাটৰ পৰা উভতাই আনি সঠিক পথৰ সন্ধান দিলে। এতিয়া কথা হ'ল, এতিয়া কেনে আছে, নতুন জীৱনে তেওঁক কি দিলে, সমাজে কি দিলে, সময়ে আকৌ কি দিলে, এয়া একো একোটা এটা বিচাৰ্য বিষয়। জীৱনৰ সংগ্ৰামখনত নামি অহা অমানিশাই একো একোটা পৰিয়ালৰ জীৱন স্থবিৰ কৰি তোলে। তথাপিও ভাল সময়ৰ আশাত সকলোৱে ক্ষণ গণে, যিদৰে বুব বৰা পৰিয়ালে গণিছিল মুকলি আকাশৰ তললৈ কেতিয়া আহিব বুলি। মিছন কয়দীৰ প্ৰতিজন সুহৃদ দৰ্শকলৈ সকলোকে স্বাগতম জনাইছোঁ। আমি আজি আগবঢ়াইছোঁ আন এজন কয়দীৰ জীৱন সন্দৰ্ভত আগবঢ়োৱা এক বিশেষ প্ৰতিবেদন। সেইজন হৈছে বুব বৰা। ইতিমধ্যে 20 বছৰ দিন ইয়াত কাৰাবাস খাটি তেওঁ বৰ্তমান মুকলি আকাশৰ তলত আহিছে আৰু খুব ধুনীয়াকৈ সুন্দৰ জীৱন যাপন অতিবাহিত কৰিছে। আমি সেই জীৱনৰ সন্দৰ্ভত জানিবলৈ চেষ্টা কৰিম। কওকচোন, আপোনাৰ কেইবছৰ গ'ল ইয়াত, কেনেদৰে ইয়াত কটাইছিলে? বাইদেউ, 20 বছৰ থাকি আৰু মানে প্ৰথমতে ভাল লাগে নাছিলে, তাৰপৰা লাহে লাহে ভাল ভাল লাগি আহিল আৰু, কাম বন কৰিবলৈ পালোঁ। বাইদেউ, মই ইয়াত পকা মেচিন কাম কৰিছোঁ। ভিতৰত পকা কাম কৰিছিলোঁ, পকা কাম কৰিছিলোঁ, তাৰপৰা এনেই খেতি কাম কৰিছিলোঁ। জেলত থাকি বাইদেউ লাহে লাহে ভাল লাগে, ভাল লাগিছিলে তেওঁ। সলনি বাইদেউ তেনেকৈ আৰু, ধৰক হ'ল অলপমান পৰিয়াল আছে, আমি পৰিয়ালৰ পৰা জানিবলৈ চেষ্টা কৰিম। মানুহজন ইয়াত কাৰাৰুদ্ধ হৈ আছিলে আৰু ঘৰখন চম্ভালিব লগা হৈছিলে, এগৰাকী গৃহিণী হিচাপত কিমান কঠোৰ সংগ্ৰাম সেই সময়ছোৱাত? হয় বাইদেউ, মোৰ মানে বহুতেই সমস্যা, ল'ৰা ছোৱালী সৰু সৰু অৱস্থাত তেখেতে ঘৰৰ পৰা ওলাই আহিলে মানে মই মানে লোকৰ পথাৰত ধৰক কোনোবা এদিন কৰিও খাবলগীয়া হৈছিলে। লাহে লাহে ল'ৰা 10 বছৰমান হোৱাত পঢ়া শুনা কৰা দিব নোৱাৰিলোঁ ল'ৰাকো। দোকানত মানে থাকি পেলাইনি ল'ৰাই নিজে এতিয়া লাহে লাহে দোকান খুলিছেগৈ। সেই অৱস্থাত মানুহজন নোহোৱা অৱস্থাত বহুতেই মোৰ দুখ গ'ল মানে মানে এতিয়ালৈকে বৰ্তমান এতিয়া দুজন ল'ৰা মানে এতিয়া দোকানেই বাৰু লাহে লাহে পাণ তামোলৰ দোকান খুলি খুলি আছে, পঢ়া শুনাহে কৰাব নোৱাৰিলোঁ আৰু তেখেতসকলক মানে। এই সাধাৰণ মানুহখিনিক এই সাধাৰণভাৱে আপোনালোকৰ আগত চিনাকি কৰি দিয়াটোৱে আমাৰ মূল লক্ষ্য আৰু উদ্দেশ্য। আৰু জীৱনটো যে এটা ফালে গতি কৰিছিলে, বহুত সলনি হৈ যায় নহয়নে, বহুত সলনি হৈ যায়, কিন্তু তাৰ ভিতৰত কেনেকুৱা এখন প্ৰতিচ্ছবি মানুহে সংঘৰ্ষ যুঁজিব লগা হয়, মানুহজন আছে জেলত কিন্তু মানুহগৰাকীয়ে ঘৰখন চম্ভালিব লগা হয়, এইবোৰ কিছুমান গতানুগতিক ঘটনা বহুতৰ ঘৰত চাগে এনেদৰে হৈ আছে, কিন্তু আমি কেনেকৈ আমি বৰ্তমান প্ৰেক্ষাপটত তেওঁলোকক আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ, কেনেকৈ আমি তেওঁলোকক এখন সুস্থ সমাজ দিব পাৰোঁ, কেনেকৈ আমি তেওঁলোকক অলপমান সহায় কৰি আমি ভাই ভাইৰ দৰে আগবঢ়াই লৈ যাব পাৰোঁ, কেনেকৈ আমি তেওঁলোকৰ অসুবিধাখিনি অভাৱখিনিত আমি অকণমান হ'লেও সহাৰি আগবঢ়াব পাৰোঁ, সেয়াই হৈছে আমাৰ লক্ষ্য আৰু উদ্দেশ্য। তেতিয়াৰ কয়দীজন এতিয়া এজন ভাল মানুহ, কথাই কামে এক আমূল পৰিৱৰ্তন। এই 20টা বছৰে তেওঁ অনুভৱ কৰে তেওঁ কি কৰিলে, কি হ'ল তাৰ পৰিণতি। পৰিয়ালটোলৈ মনত পৰে নিদ্ৰাবিহীন ৰাতিবোৰত, কিন্তু নিৰুপায়, কাষত কোনো নাথাকে। সেই অভাৱবোৰৰ অনুভৱতে আজি পৰিয়ালটোৰ লগত অৰ্হনিশে কটাই তেওঁ যথেষ্ট সুখী। পত্নীকো এৰিব নিবিচাৰে কাষৰ পৰা। এনেদৰেই সলনি হয় ব্যক্তিবিশেষৰ জীৱনৰ প্ৰতিচ্ছবিখন। জেলত থকা সময়ছোৱাত ৰাজমিস্ত্ৰী কৰিছিল তেওঁ। জেলৰ কোনো কয়দী এনেই শুই বহি নাথাকে,
সকলো সুদক্ষ কর্মী বিভিন্ন ক্ষেত্রত। অধিকাংশ কয়দিয়ে যথেষ্ট প্রতিভাধৰ। বুপচন্দ বৰাও এজন পকা মিস্ত্রী হিসাবে নিজের আন এটা পরিচয় গোটালে বিশ বছরিয়া এই দীঘল পরিক্রমাত। জেলার ভিতরখনের বিষয়ে কোকসুন, কয়দী সকলে কেনেদরে থাকে, তেওঁলোকক কেনেকুৱা ধৰণে তেওঁলোকক ৰখা হয়? স্যার, জেলর মানে ভাল লাগিছিল, প্রথমতে খুব বেয়া লাগিছিল, তারপর লাহে মানুষ চা চিনাকি হয়ে অল্প ভাল লাগিল। তেনেকে ধরনের আর জেল মানে 20 বছর জেল যে খটালোগে আর স্যার। জীবনটা খুব ধুনিয়া নহয় জানো? আর এনেদরে এখন যেটা নতুন মঞ্চ পোৱা হয়, নতুন ভাই লগ পোৱা হয়, কোন কৰপৰা আহিছে, কোনে কি কৰি আহিছে, সেইটোক লৈ পেলাই কোনো দৃষ্টিগোচৰ নহয়। সকলো ভাই ভাই মিলিজুলি থাকিব লাগে, সকলোৱে জীৱনবোধৰ নতুন শিক্ষা ল'ব লাগে, সকলোৱে জীৱনটোক নতুনকৈ চাব লাগে, সেয়াই তেওঁলোকৰ মূল লক্ষ্য আৰু উদ্দেশ্য থাকে। আৰু এই ক্ষেত্ৰত আমাৰ মিছন কয়দী, মিছন কয়দীৰো আমাৰ সেয়াই উদ্দেশ্য হৈছে যে এই লোকসকলক সামাজিকভাৱে দায়বদ্ধতাৰে প্ৰতিষ্ঠা কৰাটো। আৰু তেওঁলোকৰ লৈ পেলাই আমি যিখিনি সমস্যা আছে সমস্যাখিনি মাত মাতি আহিছোঁ। সমাজ এখন সৰ্বাংগ সুন্দৰ হ'ব লাগে, সেয়া কেতিয়া হ'ব? যেতিয়া আপুনি সঁহাৰি আগবঢ়াব, ইতিবাচক দিশত যেতিয়া আপুনি গুৰুত্ব দিব, যেতিয়া তেওঁলোকক সকলোৰে যাতে বহল দৃষ্টিভংগীয়ে বহল বুকুৰে সকলোকে আদৰি ল'ব, তেতিয়াহে সমাজ সৰ্বাংগ সুন্দৰ হ'ব। গতিকে এই কয়দীসকলক আমি সামাজিকভাৱে প্ৰতিষ্ঠা কৰিব লাগে, য'ত নেকি আপুনিহে পাৰিব। বর্তমান শারীরিকভাবে যথেষ্ট অসুস্থ বুপচন্দ বৰা, শ্রবণ শক্তিও বিসঙ্গতি ঘটিছে, দৃষ্টিশক্তিও কমে আহিছে, সমস্যার সম্মুখীন হয়েছে। কিন্তু সংবাদ মাধ্যমের আগত বিনা দ্বিধারে ঠিয় হয়ে সামাজিক দায়বদ্ধতার মনের অনুভূতিখিনি প্রকাশ করবলে কেতিয়াও সংকোচবোধ করা নাই। সরকারিভাবে প্রাপ্যখিনিও পোৱা নাই এইজন কয়দিয়ে। এনে ক্ষেত্রত এওঁলোক মুকলি হওয়ার পাছত কিদরে সংস্থাপিত হব, কেনেকৈ কি লৈ সমাজখনত জীয়াই থাকিব, সেয়া এক চিন্তনীয় বিষয়। এনে ধরনের কারামুক্ত কয়দীক সমাজের আগলৈ আগবাই নিয়াটো নিতান্তই প্রয়োজনীয়। আমি আপনার পর এটা জানিবলৈ চেষ্টা করি, সরকারিভাবে কিবা সুবিধা পাইছে নে বর্তমান কিবা অসুবিধার সম্মুখীন হয়েছে নাকি? মানে সরকার একো পোৱা নাই, তাৰমানে ইয়াত যদি কাম করা হাজিরি পালো, তারপর সরকার আমাক একো দিয়া নাই, একো পোৱা নাই, চলিবলৈ অলপ বিয়া দিগদার। এটা হাজিরা কাম করছো, চকু নেদেখো, কানে নুশুনো, তেনেকে মানে পরিয়ালটো চলাই আছো। যেনে তেনে কথম্পি পরিয়ালটো চলাই আছে, কিন্তু সেই ক্ষেত্রত যথেষ্টখিনি অসুবিধাও হয়। আমি এওঁলোকর যিখিনি প্রাপ্য হয়, যিখিনি আমার দিব লাগে, সেইখিনি আমি তেওঁলোকে পাব লাগে। আর যি ক্ষেত্রে অসুবিধার সম্মুখীন হয় আমার সরকারিভাবে বা সরকার প্রশাসনের ক্ষেত্রতো বা আমার সমাজখনেও, যদি তেওঁলোকক আমি কিছু সহারি আগবাব পাৰোঁ, নিশ্চয়কৈ তেওঁলোকে সুন্দর একটা জীবন যাপন অতিবাহিত করব পাৰিব, মুকলি আকাশের তললে আহিছে। গতিকে আমি সকলোৱে মিলি তেওঁলোকক আমি সহায় জানাব লাগে। এটা কথা মই ব্যক্তিগতভাবে অনুভব করুন, আপনি যেতিয়া কিবা এটা যেটা বেয়া বস্তু বা কিবা এটা যেটা আমি নেগেটিভিটিখিনি আমি যেটা জোৰ দি থাকোঁ, তেতিয়া সেইটো বস্তু নেগেটিভৰ ফালে গতি কৰে। যেতিয়া আমি কিবা এটা বস্তু যেতিয়া আমি তাক পজিটিভলৈ আনিবলৈ চেষ্টা কৰোঁ, ইতিবাচক দিশলৈ যেতিয়া আনিবলৈ চেষ্টা কৰোঁ, তেওঁলোকক যেতিয়া আমি সুস্থ এখন মঞ্চ দেখুৱাবলৈ আমি বাট দেখুৱাই দিওঁ, তেতিয়া নিশ্চয়কৈ ভাল হোৱাৰ সম্ভাৱনীয়তা থাকে। গতিকে আমি আশা কৰিম যে আমাৰ দৰ্শকসকল আৰু আমাৰ সমাজ ব্যৱস্থা আৰু উন্নত হওক, বহু ইতিবাচক সঁহাৰি আগবাঢ়ক। আমি এই লোকসকলক সকলোকে ভাই ভাই হিচাপে আঁকোৱালি লৈ পেলাই যদি আমি সুস্থভাৱে যদি আমি প্ৰতিষ্ঠা কৰিব পাৰোঁ, তেনেহ'লে কিন্তু আমাৰ সমাজখন উন্নত হ'ব, প্ৰগতিৰ দিশত আগবাঢ়িব। প্ৰিয় দৰ্শক, আমাৰ দায়িত্ব বেয়াক ভাল কৰাটো, সমালোচনাক আলোচনালৈ অনাটো, নৈতিকতাৰে নতুন জীৱন এটা উদযাপন কৰাত আমি যদি কাৰোবাক উৎসাহ জনাব পাৰোঁ, তেন্তে সেয়া কৰা উচিত। বুপচন্দ বৰা বৰ্তমান এজন সৎ আদৰ্শবান মানুহ, যি স্বাভিমানেৰে জীৱনটো যি পাইছে সেয়াই লৈ পাৰ কৰিছে পৰিয়ালটোৰ লগত। আমাৰ কৰ্তব্য এই সকল লোকক ইতিবাচক মনোভাৱেৰে সাধাৰণ মানুহৰ অন্তৰত অকণমান ঠাই দিয়াত, যাতে সমাজৰ চিন্তাধাৰাত উৎকৰ্ষ সাধন হৈ যোগাত্মক দিশত আগবাঢ়ে সদায়। পরবর্তী মিশন কয়দীত বহুকেইজন কয়দীর জিয়া কাহিনী আর সমাজত এতিয়া করা কামবোৰৰ এক আলোকপাত করে আগবাম বিশেষ প্রতিবেদন। তার চাই থাকুক যোৰহাট কেন্দ্রীয় কারাগারের আসাম ফ্লাশ ডিসকভার ডিভাইন। আপুনি চাই আছে আসাম ফ্লাশ ডিসকভার ডিভাইন।